students and friends, let us today discuss tense number 3, present perfect tense. First, the structure of it. Structure: subject plus have or has plus the past participle form of the main verb plus object plus extension. Subject onukori ami yat have verb or present form or conjugation khon byabohar koribo lagibo. That means I have, we have, you have, you have, he, she, it, Ram, Rohim has, they have. Tar pisot main verb or past participle form to lagibo orthat go, went, gone, yate gone to lagibo, write, wrote, written, yat written to lagibo. Eta ami byabohar bolle ahisu prothomote use one to ami alochona korim. Use one ei matro he bhua kam bilak prokash koriboloi present perfect tense byabohar kora hoy. In English, present perfect tense to be used to express actions that have just finished. For example, moi ei matro bhat khalo. Ei sentence to bhat khua kam to ei matro he bhua bujhaise gotike iyat ami present perfect tense byabohar korim. Subject moi, I. Yat I logot have ba hazard agree hobo have, I have. Yat main verb hoise khalo, khua ingraji eat, aru eater ami v3 or past participle form of the verb eat, at, eaten byabohar korilu. Tar bisot object rice, aru ei matro ei shobdo homostitur ingraji hoise just now. So the English sentence will be I have eaten rice just now. Ei sentence tu aku ami অকল জাস্ট ইউজ কৰিও লিখিব পাৰো, জাস্ট নাওৰ সলনি জাস্ট ব্যৱহাৰ কৰিও আমি লিখিব পাৰো। তেতিয়া জাস্টটো আমি হেভ ভাৰ্ব আৰু মেইন ভাৰ্বৰ মাজত ইউজ কৰিব লাগিব। আই হেভ জাষ্ট ইটেন ৰাইচ, আই হেভ জাষ্ট ইটেন ৰাইচ। জাষ্টটো আকৌ শেষত ব্যৱহাৰ কৰিও লিখা হয়, আই হেভ ইটেন ৰাইচ জাষ্ট, এনেকৈও লিখা হয়। চেণ্টেন্স নাম্বাৰ টু, এক্সাম্পল নাম্বাৰ টু, ৰেলখন এইমাত্ৰ এৰিলে। ইয়াত ছাবজেক্ট হৈছে ৰেলখন, ইংলিছত দ্য ট্ৰেইন। হেভ আৰু হেজৰ ইয়াত দ্য ট্ৰেইন থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হোৱাৰ কাৰণে হেজটো এগ্ৰী হ'ব, দ্য ট্ৰেইন হেজ। মেইন ভাৰ্ব আছে ইয়াত এৰিলে, এৰাৰ ইংৰাজী হৈছে লিভ, এল ই এ ভি ই, এল ই এ ভি ই, লিভৰ v3 অৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম হৈছে লেফ্ট, দ্য ট্ৰেইন হেজ লেফ্ট জাষ্ট নাও, অৰ দ্য ট্ৰেইন হেজ জাষ্ট লেফ্ট, এইদৰে লিখিব পাৰি জাষ্ট ব্যৱহাৰ কৰি। তাৰপিছত তেওঁলোক এইমাত্ৰ আহি পালে, ইয়াতে ছাবজেক্ট হৈছে তেওঁলোক, দে, দে লগত হেভ আৰু হেজৰ এগ্ৰী হ'ব, হেভ, দে হেভ। মেইন ভাৰ্ব আহি পালে, এৰাইভ, v3, এৰাইভড, দে হেভ এৰাইভড এইমাত্ৰ, জাষ্ট নাও, দে হেভ এৰাইভড জাষ্ট নাও। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত অলৰেডি এই টাইম এক্সপ্ৰেশ্যনটো ব্যৱহাৰ কৰা হয়, ইয়াৰ অসমীয়া অৰ্থ হৈছে ইতিমধ্যে। এটা অসমীয়া বাক্য উদাহৰণস্বৰূপে লৈছোঁ, তেওঁলোকে ইতিমধ্যে মেলাখনৰ কাৰণে প্ৰস্তুতিবোৰ সম্পূৰ্ণ কৰিলে। ইয়াত ছাবজেক্ট হৈছে তেওঁলোকে, দে, ইয়াত হেভ হেজৰ হেভ ব্যৱহাৰ হ'ব দেৰ লগত। তাৰপিছতে আহিব টাইম এক্সপ্ৰেশ্যন ইতিমধ্যে অলৰেডি, তাৰপিছতেই মেইন ভাৰ্ব পাষ্ট পাৰ্টিচিপল ফৰ্ম v3 ব্যৱহাৰ হ'ব, কমপ্লিট, কমপ্লিটেড, অবজেক্ট, দ্য প্ৰিপাৰেশ্যনছ ফৰ দ্য ফেয়াৰ, দ্য কমপ্লিট চেণ্টেন্স, দে হেভ অলৰেডি কমপ্লিটেড দ্য প্ৰিপাৰেশ্যনছ ফৰ দ্য ফেয়াৰ। তাৰপিছত আন এটি বাক্য আমি উদাহৰণস্বৰূপে লৈছোঁ, ইয়াত আমি ৰিচেণ্টলি ব্যৱহাৰ কৰি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰিম। ৰিচেণ্টলি থাকিলেও প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰা হয় যদিহে সময়টো চেঞ্জ নহয়, বৰ্তমানলৈকে যদি ফলাফলটো চলি থাকে। অসমীয়া বাক্য এটা আমি লৈছোঁ, অলপতে পেট্ৰলৰ দাম বাঢ়িছে, বাঢ়িছিল নহয় বাঢ়িছে হ'ব লাগিব, অলপতে পেট্ৰলৰ দাম বাঢ়িছে। এয়াৰ ইংলিছ চেণ্টেন্সটো হ'ব, দ্য প্ৰাইচ অফ পেট্ৰল হেজ ৰাইজেন ৰিচেণ্টলি, অৰ দ্য প্ৰাইচ অফ পেট্ৰল হেজ গন আপ ৰিচেণ্টলি। এইবাৰ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ দ্বিতীয় ব্যৱহাৰটো আলোচনা কৰিম। দ্বিতীয় ব্যৱহাৰ বা ইউজটো হৈছে কোনো এটা অভিজ্ঞতা হোৱা বুজাবলৈ, বা কোনো এটা অভিজ্ঞতা হোৱা নাই বুজাবলৈ, বা কোনো এটা অভিজ্ঞতা হৈছে নে নাই তাক প্ৰশ্ন সুধিবলৈ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰা হয়। ইন ইংলিছ, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স টু বি ইউজড টু এক্সপ্ৰেছ এন এক্সপেৰিয়েঞ্চ হেভিং অৰ নট হেভিং, অৰ
to ask whether an experience has been had or not. এটা অসমীয়া বাক্য লৈছো, মই চিৰিয়াখানা দেখিছোঁ, এইটো মোৰ অভিজ্ঞতা হৈছে। এই চেণ্টেন্সটো আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত প্ৰকাশ কৰিব লাগিব। ইন ইংলিছ, আই হেভ চিন দা জু, মই তাজমহল দেখা নাই। এইটো এটা অভিজ্ঞতা নোহোৱা বুজাইছে, গতিকে ইয়াত ইংলিছ ট্ৰেঞ্চলেশ্যনটো হ'ব আই হেভ নট চিন দা জু। ইয়াত নিগেটিভ কাৰণে অক্সিলিয়াৰী ভাৰ্ব হেভ ভাৰ্বৰ পিছত নটটো ব্যৱহাৰ হৈছে। তুমি কেতিয়াবা লণ্ডনলৈ গৈছানে, এই চেণ্টেন্সটোৰে অভিজ্ঞতা এটা হৈছে নে নাই সোধা হৈছে, সেইকাৰণে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স। ইন ইংলিছ, এইটো যদি এচাৰ্টিভ হ'লহেঁতেন ইউ হেভ বিন, ইউ হেভ বিন, বিন মানে যোৱা, গান ক'ব নালাগে, গান মানেও যোৱা, কিন্তু ইয়াত গানৰ সলনি বিন ক'ব লাগিব। ইউ হেভ বিন হ'লহেঁতেন, কিন্তু ইণ্টাৰগেটিভ কাৰণে হেভটো আগলৈ আহিব, আৰু ইয়াত কেতিয়াবা বুজাবলৈ ইয়াতে এভাৰটো ইউজ হ'ব। গতিকে তুমি কেতিয়াবা লণ্ডনলৈ গৈছানে, হেভ ইউ এভাৰ বিন টু লণ্ডন। ইয়াৰ উত্তৰ দিওঁতে আকৌ আমি প্ৰেজেণ্ট পাৰফেক্টতেই দিব লাগিব, যেনে নাই, মই কেতিয়াও লণ্ডনলৈ যোৱা নাই। ইন ইংলিছ, নো, আই হেভ নেভাৰ বিন টু লণ্ডন। আন এটা অসমীয়া বাক্য লৈছোঁ, তুমি ৱাৰ এণ্ড পিচ পঢ়িছানে, এখন এখন গ্ৰন্থৰ নাম, সেই গ্ৰন্থখন পঢ়িছেনে নাই সোধা হৈছে প্ৰশ্নটোৰে, গতিকে ইংলিছত হ'ব হেভ ইউ এভাৰ ৰেড দ্য ৱাৰ এণ্ড পিচ। আনচাৰটো যদি হয় যে হয়, মই ৱাৰ এণ্ড পিচ গ্ৰন্থখন পঢ়িছোঁ, ইংলিছত হ'ব য়েছ আই হেভ ৰেড দ্য ৱাৰ এণ্ড পিচ। এইবাৰ এটা অসমীয়া বাক্য লৈছোঁ, জনে বহুতো চুটি গল্প লিখিছে, জন নামৰ মানুহজনে বহুতো চুটি গল্প লিখিছে। এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ চেণ্টেন্স, কাৰণ ইয়াতে জনৰ চুটি গল্প লিখাৰ এটা ভাল অভিজ্ঞতা হৈছে। চ' ইংলিছত হ'ব জন হেজ ৰিটেন এ লট অফ শ্বৰ্ট ষ্টৰিজ। এ লট অফ মানে হৈছে যথেষ্ট, জন হেজ ৰিটেন এ লট অফ শ্বৰ্ট ষ্টৰিজ। এইবাৰ আন এটা অভিজ্ঞতা হোৱা বাক্য, অসমীয়া বাক্য লৈছোঁ, তেওঁ পৃথিৱীৰ বহুতো ঠাই দৰ্শন কৰিছে, হি হেজ ভিজিটেড মেনি প্লেচেছ ইন দ্য ৱৰ্ল্ড। আন এটা অসমীয়া বাক্য লৈছোঁ, মই বহুতো বিখ্যাত মানুহক লগ পাইছোঁ, আই হেভ মেট মেনি এমিনেণ্ট পাৰ্চনছ। এইবাৰ আমি ব্যৱহাৰ তিনিলৈ আহিছোঁ, ইউজ থ্ৰীলৈ আহিছোঁ। ইউজ থ্ৰীটো হৈছে অতীতত কোনো এটা কাম হৈ গৈছে অথচ তাৰ ফলাফলটো এতিয়াও চলি আছে, তেনেকুৱা বাক্যৰ ক্ষেত্ৰত অতীতত হৈ যোৱা কামটো প্ৰকাশ কৰা হয় প্ৰেজেণ্ট পাৰ্ফেক্টত, আৰু বৰ্তমান চলি থকা যিটো ফলাফল সেইটো প্ৰকাশ কৰা হয় প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ সহায়ত। এটা অসমীয়া বাক্য লৈছোঁ, মই মোৰ আঙুলিটো কাটিলোঁ, ইয়াৰ পৰা এতিয়া তেজ ওলাই আছে। এই চেণ্টেন্সটোত অতীতত হৈ যোৱা কামটো হৈছে মই মোৰ আঙুলিটো কাটিলোঁ, প্ৰেজেণ্ট পাৰ্ফেক্টত ক'ব লাগিব আই হেভ কাট মাই ফিংগাৰ, আৰু ফলাফলটো হৈছে ইয়াৰ পৰা এতিয়া তেজ ওলাই আছে, ইট ইজ ব্লিডিং। একেলগে ক'লে এনেকুৱা হ'ব আই হেভ কাট মাই ফিংগাৰ, ইট ইজ ব্লিডিং। এনেধৰণৰ বাক্যত কেতিয়াবা আকৌ ফলাফলটো প্ৰেজেণ্ট ইনডেফিনিটত লিখিব লাগে, আৰু যিটো কাম আগতে হৈ গৈছে সেইটোতো প্ৰেজেণ্ট পাৰ্ফেক্টতেই থাকিব। এটা অসমীয়া বাক্য লৈছোঁ, তেওঁ ঘৰত নাই, তেওঁ বাহিৰলৈ গ'ল। এই চেণ্টেন্সটোত ফলাফলটো আগত আছে আৰু আগতে হৈ যোৱা কামটো পিছত আছে। ইয়াত ফলাফলটো আমি চিম্পল প্ৰেজেণ্টত লিখিব লাগিব, তেওঁ ঘৰত নাই, হি ইজ নট এট হোম, তেওঁ বাহিৰলৈ গ'ল, হি হেজ গান আউট, প্ৰেজেণ্ট পাৰ্ফেক্ট। আন এটা অসমীয়া চেণ্টেন্স লৈছোঁ, তেওঁ খেলখন খেলিব নোৱাৰে, তেওঁৰ ভৰিখন আহত কৰিছে। ইয়াতে তেওঁ খেলখন খেলিব নোৱাৰে, এইটো হৈছে ৰিজাল্ট, প্ৰেজেণ্ট ইনডিফিনিটত থাকিব। হি কেন নট প্লে দ্য মেটচ, তেওঁ ভৰিখন আহত কৰিছে, এইটো প্ৰেজেণ্ট পাৰ্ফেক্টত হ'ব, যিহেতু আগতে হৈ গৈছে, হি হেজ ইনজিয়'ৰ্ড হিজ লেগ। গতিকে সম্পূৰ্ণ চেণ্টেন্সটো হ'ব হি কেন নট প্লে দ্য মেটচ, হি হেজ ইনজিয়'ৰ্ড হিজ লেগ। এইবাৰ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ইউজ ফ'ৰলৈ আহিছোঁ। ইউজ ফ'ৰ বা ব্যৱহাৰ চাৰিটো হৈছে ৰিচেণ্টলি বা লেটলি থকা ইণ্টাৰোগেটিভ চেণ্টেন্সত প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰা হয়। প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স টু বি ইউজড ইন ইণ্টাৰোগেটিভ চেণ্টেন্স উইথ ৰিচেণ্টলি অব্লিক লেটলি।
অসমীয়া বাক্য কৈছো, তুমি তাক অলপতে লগ পাইছা নেকি? ইয়াত আমি ৰিচেণ্টলি বা লেটলি যিকোনো এটা ব্যৱহাৰ কৰিম। ৰিচেণ্টলি বা লেটলি মানে হৈছে অলপতে বা কেইদিনমান আগতে। এইটো যিহেতু ইণ্টাৰোগেটিভ চেণ্টেন্স, গতিকে ইয়াত হেভ ভাৰ্বটো আগত থাকিব, ছাবজেক্টটো পিছত থাকিব। চেণ্টেন্সটো এনেকুৱা হ'ব, হেভ ইউ মেট হিম ৰিচেণ্টলি অব্লিক লেটলি। এবাৰ আমি ইউজ ফাইভলৈ আহিছোঁ। ইউজ ফাইভ বা ব্যৱহাৰ পাঁচটো হৈছে ইয়েট, ৱাই ই টি, ইয়েট থকা নিগেটিভ চেণ্টেন্স প্ৰেজেণ্ট পাৰ্ফেক্টত থাকে। ইন ইংলিছ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স টু বি ইউজড ইন নিগেটিভ চেণ্টেন্স উইথ ইয়েট। এটা অসমীয়া বাক্য লৈছোঁ, তেওঁ এতিয়াও উপস্থিত হোৱাহি নাই। হি হেজ নট টাৰ্ণ্ড আপ ইয়েট। টাৰ্ণ্ড আপ মানে উপস্থিত হোৱা, ইয়াত ফিজি হোৱাৰ কাৰণে টাৰ্ণ্ড ই ডি যোগ হৈছে। এইবাৰ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ ছিক্স নম্বৰ ইউজলৈ আহিছোঁ, ব্যৱহাৰ চনলৈ আহিছোঁ। এইটো হৈছে বাক্যত টুডে, দিছ উইক, দিছ মান্থ, দিছ ইয়াৰ ইত্যাদি টাইম এক্সপ্ৰেশ্যন থাকিলে, টাইমটো চেঞ্জ হৈ নগ'লে, পাষ্ট বা অতীত হৈ নগ'লে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ব্যৱহাৰ কৰা হয়। ইন ইংলিছ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স টু বি ইউজড ইন চেণ্টেন্সেছ উইথ টুডে, দিছ উইক, দিছ মান্থ, হোৱেন দ্য টাইম ইজ নট চেঞ্জড। এটা অসমীয়া বাক্য উদাহৰণস্বৰূপে লৈছোঁ, আমি আজি বহুত কাম কৰিলোঁ। ইন ইংলিছ উই হেভ ডান এ লট অফ ৱৰ্কছ টুডে। আন এটা অসমীয়া বাক্য লৈছোঁ, তুমি এই সপ্তাহটোত একোৱেই নকৰিলা। ইউ হেভ ডান নাথিং ইন দিছ উইক। এতিয়া আমি ছামিং আপ কৰিব গৈছোঁ। ছামিং আপত এই টেন্সটোৰ কনজুগেশ্যনখন আমি লিখিম, টু ৰাইট ভাৰ্বৰ কনজুগেশ্যনখন প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আমি লিখিম। এনেকুৱা হ'ব, ফাৰ্ষ্ট পাৰ্চন আই হেভ ৰিটেন, উই হেভ ৰিটেন। ছেকেণ্ড পাৰ্চন ইউ হেভ ৰিটেন, ইউ হেভ ৰিটেন। থাৰ্ড পাৰ্চন হি চি ইট, ৰাম ৰহিম হেজ ৰিটেন, দে হেভ ৰিটেন। অসমীয়া অৰ্থটো হ'ব, মই লিখিলোঁ, আমি লিখিলোঁ, তুমি লিখিলা, তোমালোকে লিখিলা, সি তাই এইটোৱে ৰামে ৰহিমে লিখিলে, সিহঁতে লিখিলে। আমি কম্পেয়াৰ কৰি চোৱাটো ভাল হ'ব। চিম্পল প্ৰেজেণ্ট টেন্সত আছিল আই ৰাইট, উই ৰাইট, ইউ ৰাইট, ইউ ৰাইট, হি চি ইট, ৰাম ৰহিম ৰাইটছ, দে ৰাইট। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আছিল আই এম ৰাইটিং, উই আৰ ৰাইটিং, ইউ আৰ ৰাইটিং, ইউ আৰ ৰাইটিং, হি চি ইট ইজ ৰাইটিং, দে আৰ ৰাইটিং। আৰু প্ৰেজেণ্ট পাৰ্ফেক্টত হৈছে আই হেভ ৰিটেন, উই হেভ ৰিটেন, ইউ হেভ ৰিটেন, ইউ হেভ ৰিটেন, হি চি ইট, ৰাম ৰহিম হেজ ৰিটেন, দে হেভ ৰিটেন। চ' আজিৰ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ এই ভিডিঅ'টি ইমানতে শেষ কৰিছোঁ। এই ভিডিঅ'টি চোৱাৰ বাবে সকলোলৈ বহুত বহুত ধন্যবাদ থাকিল। আমাৰ পিছৰ গ্ৰামাৰ ক্লাছবিলাকত আমি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ পৰা আগলৈ আলোচনা কৰি যাম। থেংক ইউ, বাই।